Okay? Yes. Ever I mean, based on chemical property, we can classify the matter into two different types. One is mixture, another is pure substance. Mixture. Mixture ki hoy? Mixture simply combination of two compounds. দুটা compound যদি আমি combine কৰি দিম, লগাই দিম, তেতিয়া হেতু আমাৰ কি হ'ব? Mixture. Mixture দুই ধৰণৰ হ'ব পাৰে, homogeneous আৰু কি হ'ব পাৰে? Heterogeneous. ঠিক আছে? আমি এটা এক্সাম্পলৰ দ্বাৰা এই কথাখিনি চাই লওঁ। ঠিক আছে? চাবা। ইয়াত মই কেইটামান ডাইল লৈ লৈছো। ওকে? তোমালোকে নিশ্চয় দেখিছা। ইয়াতে মই কেইটামান ডাইল কেইটামান লৈ লৈছো। Yes. আৰু মই ইয়াতে sodium chloride. Sodium chloride অকমান লৈ লৈছো. Yes. We add here sodium chloride. Bas. Etu ta mixer hol, duta moi logai disu. Yes. Duta moi logai disu, gotike etu mixer hol. Etia ঠিক একই ধৰণে মই যদি এটা কাম কৰো, ওকে, ইয়াতে ওয়াটাৰ আছে, ইয়াতে মই কি কৰিছো, সোডিয়াম ক্লোৰাইড এড কৰিছো। সোডিয়াম ক্লোৰাইড এড কৰিছো। ইয়েস, সোডিয়াম ক্লোৰাইড এড কৰিছো। এটো এটা মিক্সাৰ হল, পানী আৰু নিমখ, সোডিয়াম ক্লোৰাইড। আৰু ইয়াতে আমি কি কৰিছিলো, ডাইল আৰু সোডিয়াম ক্লোৰাইড। এই দুটা মিক্সাৰ হল। এটা এই মিক্সাৰটোৰ কোনটো হোমোজেনিয়াস হ'ব, কোনটো হেটেৰোজেনিয়াস হ'ব, মই হেতু বুজাই দিছো। এটা তুমি চোৱা, এই মিক্সাৰটোত মই যেটো ওয়াটাৰত সোডিয়াম ক্লোৰাইড লৈছো, ইয়াত দুটা কম্পোনেন্ট আছে, এটা হল পানী আৰু এটা হল সোডিয়াম ক্লোৰাইড, ওয়াটাৰ এন্ড সোডিয়াম ক্লোৰাইড। এটা এই কম্পোনেন্ট দুটা তুমি চকুৰে চাই এক সেপাৰেট কৰিব নোৱাৰা। That means the mixer, okay, which is uniform composition throughout and there is no visible boundary of separation between the components. যিবিলাক মিক্সাৰৰ এটা ইউনিফর্ম কম্পোজিশন থাকে, তাৰ মানে তুমি জৰ পৰা উঠালাও তাত ওয়াটাৰ আৰু সোডিয়াম ক্লোৰাইড থাকিব, ইফালৰ পৰা উঠালাও ওয়াটাৰ সোডিয়াম ক্লোৰাইড, সলিউশনটো বেলেগ বেলেগ ঠাইৰ পৰা উঠালাও ওয়াটাৰ আৰু সোডিয়াম ক্লোৰাইড, এটা ইউনিফর্মলি কম্পোজিশন এটা থাকিব। আৰু হিহঁতৰ মাজত কোনো ধৰণৰ ভিজিবল বাউন্ডাৰী অফ সেপাৰেশন নাথাকে, তাৰ মানে তুমি চকুৰে চাই সোডিয়াম ক্লোৰাইড আৰু ওয়াটাৰ তাক সেপাৰেট কৰিব নোৱাৰা। Then this is called homogeneous mixer. তেতিয়া এটো কি মিক্সাৰ বুলি কম আমি? homogeneous mixer. ঠিক আছে? আৰু এটা এক্সাম্পল আমি যে দেখাইছিলো, এক্সাম্পলটো কি আছিল? Yes, সোডিয়াম ক্লোৰাইড আৰু তাত আমি কেইটামান ডাইল মিক্স কৰিছিলো। এটো আমি ইউনিফর্মলি কিন্তু মিক্স আপ হোৱা নাই। ওকে, ইউনিফর্ম কম্পোজিশন মানে ইউনিফর্মলি মিক্স আপ হোৱা নাই। তুমি যদি উঠাই আহা, হয়তো ডাইল বেছিকে থাকিব, সোডিয়াম ক্লোৰাইড কমকে থাকিব, কেতিয়াবা উঠাই আনিলে সোডিয়াম ক্লোৰাইড বেছিকৈ থাকিব, ডাইল কমকৈ থাকিব। গতিকে ইউনিফর্মলি মানে ইউনিফর্ম কম্পোজিশন হোৱা নাই, এন্ড দেয়াৰ ইজ এ বাউন্ডাৰী অফ সেপাৰেশন। দ্যাট মিন্স তুমি চকুৰে চাই এক পৃথক কৰিব পাৰিবা, টাইম লাগিব, বাট তুমি কি কৰিব পাৰিবা, সেপাৰেট কৰিব পাৰিবা, ডাইল কেইটা আৰু সোডিয়াম ক্লোৰাইড কেইটা তুমি সেপাৰেট কৰিব পাৰিবা। এনেকুৱা ধৰণৰ মিক্সাৰক আমি কি কওঁ জানানে? হেটেৰোজেনিয়াস মিক্সাৰ। That means mixer আমি দুই ধৰণৰ পালো, one is homogeneous, another is heterogeneous. মই কয়বাৰ ৰিপিট কৰি দিছো, homogeneous uniform composition throughout, okay, and ইয়াৰ uniform composition নাথাকিব, there is no visible boundary of separation between the component কেইটাৰ মাজত visible boundary of separation নাথাকিব, okay, তুমি চকুৰে চাই ইয়াক সেপাৰেট কৰিব নোৱাৰা, তেতিয়া এটো homogeneous কব। আৰু যদি চকুৰে চাই তুমি সেপাৰেট কৰিব পাৰা, তেতিয়া কি বুলি কব? এটো হেটেৰোজেনিয়াস মিক্সাৰ বুলি কব। ঠিক আছে? হোপ তোমালোকে এই কনসেপ্টটো ক্লিয়াৰ হৈছে।